হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকলৈ এই মুহূৰ্তত আৰু এক ডাঙৰ সুখবৰ আছে। ঠিক মই কোৱাৰ দৰে 11 মে'ত নতুনকৈ বহুতো বিভাগত আহি আছে চাকৰি। আজি মুখ্যমন্ত্ৰী মহোদয়ে পুনৰ এই কথা সংবাদ মাধ্যমৰ আগত জনাইছে। এতিয়া বহুতে ক'ব তইনো ক'ত কৈছিলি, কিন্তু ফ্ৰেণ্ডছসকল, যিখিনি বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ' ৰেগুলাৰ চাই নিশ্চয় তেওঁলোকে গম পাব, মই প্ৰত্যেকটো ভিডিঅ'তে জনাই আছিলোঁ যে 11 মে'ত নতুনকৈ আৰু ক'ত কি বিভাগত চাকৰি আহিব মুখ্যমন্ত্ৰী মহোদয়ে নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত জনাই দিব। তো সেই কথাকে আজি মুখ্যমন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ আগত জনাইছে যে 11 মে'ত নতুনকৈ বহুতো বিভাগত চাকৰি আহিব, চাকৰিৰ ঘোষণা দিব আৰু এই 1 লাখৰ পিছতো নিযুক্তিৰ কাম কাজ, নিযুক্তি প্ৰক্ৰিয়াটো চলিয়েই থাকিব। কিন্তু অভাৰলেপিঙৰ দ্বাৰা মুখ্যমন্ত্ৰী মহোদয়ে এটা পলিটিক্স কৰিছে। সেই পলিটিক্সটো হ'ল, ফ্ৰেণ্ডছসকল, 1 লাখ নিযুক্তি নহয়েই, তেওঁ যিটো 1 লাখ নিযুক্তি দিম বুলি কৈছিলে, সেই 1 লাখ নিযুক্তিৰ প্ৰায় 70,000মান নিযুক্তি হওঁতেই তেওঁ কি কৰিব, 1 লাখ নিযুক্তি দিলোঁ বুলি মানুহক দেখাব বা সংবাদ মাধ্যমৰ দ্বাৰা তেওঁ সকলো অসমৰ জনগণক জনাব, কিন্তু তেওঁ 70,000মান পদৰহে নিযুক্তি দিব। বাকী অভাৰলেপিঙৰ বাবে যি 30,000মান ভেকেঞ্চি ৰৈ যাব, সেই ভেকেঞ্চিখিনিকে 1 লাখ নিযুক্তিৰ পিছতো কাম কাজ চলাই আছোঁ বুলি কি কৰিব, তেওঁ নিযুক্তি দি থাকিব। 3 আৰু 4 তাৰিখে Grade 3 আৰু Grade 4 ৰিজাল্ট দিব। 9 তাৰিখে তেওঁলোকে নিজৰ ডিপাৰ্টমেণ্টবিলাক দেখা পাব। আমি ইয়াৰ মাজত লটাৰী কৰি চবকে ডিপাৰ্টমেণ্টবিলাক দিম। আৰু 11 তাৰিখে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ পষ্টিঙৰ সৈতে লাভ কৰিব। ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও এই ঐতিহাসিক অনুষ্ঠানত উপস্থিত থাকিব। আমি চেষ্টা কৰিছোঁ যে আমি কিমান মেক্সিমামলৈকে যাব পাৰোঁ, 45-50 এনেকুৱাৰ ভিতৰতে সংখ্যাটো হ'বগৈ। বিভিন্ন ডিপাৰ্টমেণ্টে ৰিজাল্ট দি আছে, ক'ৰবাত কোৰ্ট কেছ আদিৰ কাৰণে অলপ ৰখিও যাব লাগে, কিন্তু আমি চেষ্টা কৰিছোঁ যাতে ফিগাৰটো 45ৰ ওপৰত থাকে, 45 আৰু 50ৰ ভিতৰত থাকে আৰু ওলাব। মই সিদিনাখন এনাউন্সে কৰিম। এইটো চলি থাকিব, 1 লাখত ৰখি নাযায়, এইটো 1 লাখ ক্ৰছ কৰি যাব।